চাওক, এতিয়া দিবাকৰ সিং বুলি আমাৰ এটা ইডি এচিষ্টেণ্ট এজন আছে। এতিয়া তেওঁৰ ল'ৰাটোৱে কেতিয়া এপইণ্টমেণ্ট পাইছে বা কি ধৰণে এপইণ্টমেণ্ট দিয়া হৈছে বা কিমান দিনৰ পৰা ইয়াতে শিৱসাগৰ ডিষ্ট্ৰিক্টত কাম কৰি আছে সেইটো মই বিশেষ নাজানো কেনেকৈ এপইণ্টমেণ্ট হৈছে। কিন্তু কথাটো হ'ল কি, এতিয়া তেওঁ যিহেতু ইয়াতে এপইণ্টমেণ্ট হৈছেই, অলৰেডি কামো কৰি আছে, কিন্তু তেওঁ অবৈধ বৈধ সেইটো বিষয়লৈ মই বিশেষ নাজানো। সেইটোলৈ বিষয়লৈ মই একো বিশেষ জ্ঞাত নহয়। আগতে হোৱা বুলিও মই শুনিছোঁ, আমাৰ ষ্টাফেও গৈছে, কিন্তু কি কাৰণে তেওঁলোকৰ চাকৰি গৈছে বা কি কাৰণে তেওঁলোকে ইয়াতে চাকৰিৰ পৰা হেৰি হ'ল সেইটো মই বিশেষ নাজানো। মই অহাৰ আগতে এইবোৰ হৈ গৈছে, গতিকে মই বৰ্তমান সেইটো বিষয়লৈ বিশেষ মোৰ জ্ঞাত নহয়। সেইটোতো মই এফাৰ দিব নোৱাৰোঁ, কাৰণ যিহেতু সেইটো বস্তুটো জেনুইননেছটো সেইটো মই নিজে হেৰি কৰিব নোৱাৰোঁ, সেইটো ডিপাৰ্টমেণ্টেলি কৰিব। আমাৰ হায়াৰ অথৰিটি আছে, হায়াৰ অথৰিটিয়ে যদি কিবা তেনেধৰণৰ কমপ্লেইন পায় তেওঁলোকে সেইটো সেই দিশটো তেওঁলোকে চাব চাৰি চাৰি, আৰু যদি কিবা ডিপাৰ্টমেণ্টেলি একশ্যন ল'ব লাগে তেখেতসকলে ল'ব। শিৱসাগৰ জিলাত স্বাস্থ্য বিভাগৰ যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী যি নিযুক্তি কেলেংকাৰীৰ কথা আমি কৈ আহিছোঁ, এতিয়া আপুনি চাব এই নিযুক্তি কেলেংকাৰী আমি কৈছোঁ হয়, আমি বিভাগীয় কৰ্তৃপক্ষক বিভিন্ন অভিযোগ দাখিল কৰিছোঁ, দাখিল কৰাৰ পিছতো আজিলৈকে কোনো নিৰপেক্ষ তদন্ত হোৱা নাই। কিন্তু এতিয়া বৰ্তমানৰ যিজন জইণ্ট ডাইৰেক্টৰ শিৱসাগৰত আছে বহি আছে, তেওঁ মানে ইনডাইৰেক্টলি স্বীকাৰ কৰিছে এইটো কেলেংকাৰী সংঘটিত হৈছে বুলি, কিন্তু তেওঁ তদন্তৰ ক্ষেত্ৰত কিন্তু আগবঢ়া নাই, বা তেওঁ ক'ৰবাত কোনোবা থানাত এজাহাৰ দিয়া বা কোনো তদন্তকাৰী সংস্থাক লিখিত অভিযোগ দিয়া এইখিনি কাম কৰা নাই। তেওঁ মানে তেওঁ যিটো ষ্টেটমেণ্ট গম পাইছোঁ বা ষ্টেটমেণ্ট দেখিছোঁ, সেই ষ্টেটমেণ্টত এটাই গম পাইছে তেওঁ তদন্ত মানে গোটেই কেলেংকাৰী গাপ দিয়াহে এটা মানে পৰিকল্পনা কৰি আছে। আমি কিন্তু আমি ক্ষান্ত নাথাকোঁ বা আমাৰ আন্দোলন চলি থাকিব, হাঁ আমাৰ এই সংগ্ৰাম চলি থাকিব যি পৰ্যন্ত ভুৱা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী শিৱসাগৰ জিলাৰ স্বাস্থ্য বিভাগৰ পৰা বহিষ্কাৰ বৰ্খাস্ত নকৰে বা চাকৰিৰ পৰা তেওঁলোকক ছাটাই নকৰে সেই পৰ্যন্তলৈকে আমাৰ আন্দোলন বা এই সংগ্ৰাম চলি থাকিব। আৰু শেষত মই এইটোৱে কৈছোঁ অসম চৰকাৰক, আপোনালোকে এই তদন্তৰ নামত নাটক বন্ধ কৰক, নিৰপেক্ষ তদন্তকাৰী সংস্থাৰ তদন্ত কৰক শীঘ্ৰে, আৰু নহ'লে এই চৰকাৰী ধন এই ভুৱা কৰ্মচাৰী দৰমহা দিয়াৰ নামত অপব্যয় হৈছে আৰু দেশৰ অৰ্থনীতিক একেবাৰে দুৰ্বল হৈছে। সেই দেশৰ অৰ্থনৈতিক ব্যৱস্থা চাই পেলাই আপোনালোকে এই ভুৱা কৰ্মচাৰীখিনিক শীঘ্ৰে চাটাই কৰক।